কট থিতা কিতা এই গোটেইবোৰৰ মান উলিয়াব দিছে হ'ল এতিয়া চোৱা আমি চেক থিতাৰ পৰা কৰ্ণ আৰু ভূমি মানটো উলিয়াব পাৰিম হয়নে কাৰণ আমি জানো যে ক চোৱা চেক থিটা ইকুৱেল টু কৰ্ণ বাই ভূমি বুজি পালা নে এইটো ফৰ্মুলাত তোমালোকে মনত ৰাখিবা এতিয়া চোৱা কৰ্ণ বাই ভূমি মানে আমি গম পালোঁ যে থাৰ্টিনটো হৈছে কৰ্ণ আৰু বাৰটো হৈছে কি আমাৰ ভূমি বুজি পাইছেনে ত্ৰিভুজু এ বি চি বুলি ধৰি লও এ বি চি হল বিগ্ৰী এতিয়া চোৱা ইয়াতে কৰ্ণ পালো আমি থাৰ্টিন মানে এডাল হৈছে আমাৰ কৰ্ণ হয়নে আৰু ভূমি চোৱা ইয়াতে এ বি হৈছে আমাৰ ভূমি গতিকে এ বি পালো বাৰ আৰু কৰ্ণ পালো কিমান তেৰ এইটো আমি ক'ৰ পৰা উলিয়ালো চেকেলো যিহেতু থাৰ্টিন বাই টুৱেলভ দিয়া হৈ আছে ইয়াৰ পৰা আমি উলিয়াই ললো হ'ল এতিয়া ইয়াৰ পৰা আমি কি কৰিব পাৰিম লম্বডালৰ মান উলিয়াব পাৰিম আমি জানো যে সমকোণি ত্ৰিভুজৰ কৰ্ণৰ স্কোৱাৰ ইকুৱেল টু লম্ব স্কোৱাৰ প্লাছ ভূমি স্কোৱাৰ এতিয়া চোৱা ইয়াত আমি কি কৰিম মানবোৰ পাতিম কৰ্ণৰ স্কোৱাৰ আমাৰ কিমান আছে চোৱা থাৰ্টিন হয়নে লিখা থাৰ্টিন স্কোৱাৰ প্লাছ লম্বৰ স্কোৱাৰ লম্বৰ স্কোৱাৰ মানে এডাল হয়নে চি বি বা বি চি চোৱা বি চি মানটো আমি নাজানো আৰু ভূমি মানে এ বি এ বি মান আমি কিমান পালোঁ বাৰ পালোঁ হ'ল এতিয়া ইয়াত চোৱা থাৰ্টিনক স্কোৱাৰ কৰিলে আমি কিমান পাম ওৱান ছিক্স নাইন ইজ ইকুৱেল টু বি চি স্কোৱাৰ প্লাছ বাৰক স্কোৱাৰ কৰিলে কিমান পাম আমি ওৱান ফৰ্টি ফ'ৰ এতিয়া চোৱা ওৱান ফৰ্টি ফ'ৰটো প্লাছ হৈ আছে সমান চিনৰ লৈ গ'লে কি হৈ যাব মাইনাছ হৈ যাব মাইনাছ ওৱান ফৰ্টি ফ'ৰ ইজ ইকুৱেল টু কিমান হ'ব বি চি স্কোৱাৰ এতিয়া চোৱা ওৱান ছিক্সটি নাইনৰ পৰা ওৱান ফৰ্টি ফ'ৰ মাইনাছ কৰিলে আমি কিমান পাম টুৱেণ্টি ফাইভ হেনে টুৱেণ্টি ফাইভ ইকুৱেল টু বি চি স্কোৱাৰ এতিয়া চোৱা ইয়াতে বি চি স্কোৱাৰটো স্কোৱাৰটো আঁতৰাবৰ কাৰণে আমি কি কৰিব লাগিব ইয়াৰ বৰগমূল উলিয়াব লাগিব আৰু আমি জানো যে পঁচিছৰ বৰ্গমূল কিমান পাঁচ গতিকে ফাইভ ইকুৱেল টু বি চি বুজি পালানে চোৱা আমাৰ এইটো যদি আমাৰ ত্ৰিভুজ হয় চোৱা এইটো যদি আমাৰ ত্ৰিভুজ হয় এ বি চি হয় তেন্তে আমি লম্বটো পাইছিলোঁ থাৰ্টিন পাইছিলোঁ ভূমিটো পাইছিলোঁ টুৱেলভ আৰু তোমাৰ এতিয়া আমি লম্বডালৰ মান কিমান পালোঁ চোৱা পাঁচ চেণ্টিমিটাৰ হয়নে গতিকে ফাইভ বুজি পাইছানে এতিয়া ইয়াৰ পৰা আমি গোটেই অনুেটি অনুপাতবিলাক উলিয়াম ঠিক আছে আমি ফাৰ্ষ্টতে উলিয়াম চোৱা চাইন থিটা লিখা চোৱা চাইন থিটা চাইন থিটা ইকুৱেলটো আমি কি বুলি জানো চোৱা লম্বাই কৰ্ণ হয়নে লিখা লম্ব বাই কৰ্ণ হ'ল ইয়াত ইয়াৰ পৰা আমি মানটো উলিয়াম আকৌ চোৱা চাইন তাৰপিছত তোমাৰ কচ হয়নে কচ থিতা ইকুৱেলটো কিমান হ'ব ভূমি বাই কৰ্ণ চোৱা তোমালোকে এই ফৰ্মুলিটা মনত ৰাখিব লাগিব দেই মই বাৰে বাৰে কৈ আছো যদি ফৰ্মুলাকেইটা যোৱা তেন্তে কুৱেশ্যনটো কিন্তু ভুল হ'ব আকৌ চোৱা টেন থিটা হয়নে টেন থিতাই ক'লে কি আছিলে বাৰু লম্ব বাই ভূমি লম্ব বাই ভূমি হ'ল আৰু আমি জানো যে কটটো কি হয় টেনৰ ঊলোটা হয়নে গতিকে আমি এই তিনিটা উলিয়ালে চোৱা চাইনৰ ওলোটা আমাৰ কচেক আক কচৰ ওলটা চেক আকৌ টেনৰ ওল্টা কি কট আমি এইকেইটামান উলিয়ালে বাকী কেইটামানো উলিয়াব পাৰিম এতিয়া চোৱা আমাৰ লম্ব লম্বা হৈ আছিলে এডাল হয়নে চি বি ইয়াৰ মান কিমান আছে চোৱা ফাইভ হল আকৌ কৰ্ণ কিমান আছে চোৱা এডাল এ চি হয়নে এ চি মান কিমান ফিফ থাৰ্টিন বুজি পালা নে আমি চাইন থিটা পাণ পালো ফাইভ বাই থাৰ্টিন আকৌ কচিতাটো উলিয়াম কচিতাটো মান কিমান হ'ব ভূমি হয় নে ভূমি বাই কৰ্ণ এতিয়া ভূমি আছে আমাৰ বাৰ আৰু কৰ্ণ আছে কিমান থাৰ্টিন ঠিক আছে তাৰপিছত টেনটো চোৱা লম্বাই ভূমি একেবাৰে সহজ কুৱেশ্যনটো লম্ব আছে কিমান ফাইভ হয় নে নহয় ফাইভ চেণ্টিমিটাৰ আৰু ভূমি কিমান আমাৰ বাৰ বুজি পালানে আমি কিমান পালোঁ চোৱা টেন থিটা ইকুলটো পালোঁ ফাইভ বাই টুৱেলভ কছ থিটা ইকুলটো পালোঁ টুৱেল্ভ বাই থাৰ্টিন আৰু ছাইন থিটা ইকুলটো কিমান পালোঁ ফাইভ বাই থাৰ্টিন ইয়াৰ পৰা আমি কি কৰিম চাইনৰ ওলোটাটো হৈছে আমাৰ কচেক হয়নে কচেক থিটাটো কি হ'ব ইয়াৰ ওলোটাটো হয় নে নহয় তাৰপিছত ফাইভ বাই থাৰ্টিন আছে ন তাৰ ওলোটাটো কি হ'ব থাৰ্টিন বাই ফাইভ হ'ল আকৌ কচৰ ওলোটাটো কি হ'ব চোৱা চেক হয় নহয় চেক যিটো আমাৰ দিয়া হৈ আছিলে এতিয়া চোৱা চেকৰ ওলোটাটো কিমান হ'ব এইটো ওলোটা হৈ যাব হয় নে নহয় বাৰ বাই তেৰ আছে এতিয়া আমাৰ হ'ব কিমান তেৰ বাই বাৰ মানে ৰেচিপেলটো আৰু হয় নে নহয় আকৌ টেনৰ ওলোটা কি কট হ'ল গতিকে এই মানটো কি হৈ যাব ওলোটা হৈ যাব এতিয়া চোৱা ফাইভ বাই টুৱেলভ আছে আমাৰ হ'ব কি টুৱেল্ভ বাই ফাইভ বুজি পালা এইকেইটা হৈ গ'ল আমাৰ টিকোনা মাটি অনুপাতটো তোমালোকে খালি এই ফৰ্মুলা এই তিনিটা মনত ৰাখিলে হৈ যাব চাইন থিটা ইকুৱেল টু লম্বাই কৰ্ণ কচ থিটা ইকুৱেলটো ভূমি বাই কৰ্ণ আৰু টেন থিটা ইকুৱেল টু ভূমি লম্ব বাই ভূমি এইকেইটা জানিলে ইয়াৰ ওলোটাকেইটা হয় নে ছাইনৰ ওলোটা কচেক তেতিয়া কচেক ইকুৱেলটো কিমান হ'ব কৰ্ণ বাই লম্ব আকৌ চোৱা চেক থিটা ইকুৱেলটো হ'ব কৰ্ণ বাই ভূমি আকৌ কথ থিতা ইকুৱেলটো হ'ব ভূমি বাই কৰ্ণ বুজি পালানে কুৱেশ্যন নম্বৰ ছিক্সত দিছে যদি কোন এ আৰু কোন বি সূক্ষ্ম কোন হয় যাতে কছ এ ইকুৱেল টু কছ বি তেন্তে দেখুওৱা যে কোন এ ইজ ইকুৱেল টু কণ বি এতিয়া চোৱা এইটো কুৱেশ্যন একদম ইজি হয় আমি প্ৰথমতে কি কৰিম ত্ৰিভুজটো আঁকি ল'ম হা চোৱা ইয়াতে এইটো দিছো এ বি যিহেতু আমাৰ দিয়া হৈছে এ বি সুক্ষ্ম কোণ গতিকে এই দুটা আমাৰ যিহেতু নাইণ্টি ডিগ্ৰীতকে কম গতিকে এই দুটা আমাৰ কি হব সূক্ষ্মকোণ আৰু এইটো কোন তেতিয়া কি হব চোৱা চি কোন হব ক যিহেতু আমাৰ কোনটো কি সমকোণি ডিভুজ ঠিক আছে এতিয়া চোৱা আমাৰ দিয়া হৈ আছে কি দিয়া হৈছে চোৱা এইটো পাতি লোৱা দিয়া আছে কচ এ ইকুৱেল টু কচ বি হল এতিয়া চোৱা আমি এ কোনটো কচ এ ইকুৱেল টু কচ বি দিয়া হৈ আছে এতিয়া আমি কি কৰিম চোৱা চোৱা আমি সকলোৱে জানো যে কচ থিতা ইকুৱেল কি আছিলে ভূমি বাই কৰ্ণ হল গতিকে আমি এই ফৰ্মুলাটো ইয়াতে সতাম মানে বুজি পাইছা নে এতিয়া চোৱা এ কোনটোৰ কাৰণে ভূমি হব চোৱা এডাল হব লম্ব এডাল হব ভূমি গতিকে কি হব চোৱা এ চি বাই কৰ্ণ আছে ন কৰ্ণ কি হব চোৱা এডাল হয়নে এ বি হ'ল আকৌ কোন বি কাৰণে চোৱা এইটো কোনৰ কাৰণে হৈছে এডাল লম্ব আৰু এইডাল হ'ব আমাৰ কি ভূমি চোৱা এটো ত্ৰিভুজৰ কাৰণে লম্ব হব ইয়াৰ বিপৰীত বাহুটো আৰু বি কোনৰ কাৰণে লম্ব হব কোনডাল এডাল এ চিডাল ইয়াৰ বিপৰীত বাহুটো দেই এইটো কথা তোমালোকে খেলি মেলি নকৰিবা এতিয়া চোৱা ভূমি বাই কৰ্ণ এইডাল যদি আমাৰ লম্ব হয় তেন্তে ভূমি কোনডাল হ'ব এইডাল হব হয় নে নহয় গতিকে কি হব চোৱা বি চি হল আৰু ভূমি বাই কৰ্ণ আৰু কৰ্ণ আমাৰ কিমান আছে এ বি আছে হ'ল এতিয়া চোৱা ইয়াতে এ বি এ বি কটা গ'ল আৰু আমি কি পালো চোৱা এ চি ইজ ইকুৱেল টু এ বি বুলি পালো হল এতিয়া চোৱা এ চি মানে এ বাহুডাল আৰু বি বাহুডাল এই বাহু দুডাল সমান যিহেতু এই দুডাল বাহু সমান হৈ যায় গতিকে আমি এই কোন দুটা আমি কি বুলি কব পাৰো সমান বুলি কব পাৰো এতিয়া চোৱা এতেকে কোন বি ইজকুৱেল টু কি হ'ব চোৱা কোন এ কিয় হ'ব চোৱা ত্ৰিভুজৰ সমান বাহুৰ বিপৰীত কোনবোৰ পৰস্পৰ সমান এতিয়া চোৱা এইটো এটা ত্ৰিভোজ হয়নে ইয়াৰ কি কৈছে চোৱা কোন আৰু এইটো কোন হল এতিয়া চোৱা ইয়াত চি এইটো হৈছে এ এইটো বাৰু বি লিখিছো এইটো বি এইটো হৈছে এ হল চোৱা ইয়াত এ কোনটোৰ কাৰণে এডাল বাহু আৰু এডাল বাহু আমি সমান বুলি পাই গলো হয় নে নহয় এডাল বাহু আৰু এডাল বাহু আমি কি বুলি পালো সমান বুলি পালো যিহেতু এডাল বাহু সমান হৈ যায় গতিকে তাৰ কি হ'ব বিপৰীত কোনবিলাকো সমান হ'ব এতিয়া এডাল বাহু বিপৰীত কোন হ'ব এডাল আকৌ এই বাহুটোৰ কাৰণে বিপৰীত কোন হ'ব এইটো বুজি পালানে গতিকে আমি লিখিছোঁ যে কোন বি ইকুৱেল টু কোন এ ইয়াত তোমালোকে লিখি দিবা যে ত্ৰিভুজৰ সমান বাহুৰ সমান বাহুৰ বিপৰীত কোন বিপৰীত কোনবোৰ সদায় সম কি হয় পৰস্পৰ সমান বুলি লিখি দিবা পৰস্পৰ সমান বুজি পালানে এডাল সমান বাহু দুইডাল বাহু সমান ন আৰু ইয়াৰ বিপৰীত কোনটো হৈছে বি আৰু চোৱা চি বিপৰীত কোনটো হৈছে এ গতিকে এই কোনটোত আমি কি বুলি লিখিব পাৰোঁ সমান বুলি লিখিব পাৰোঁ বুজি পাইছানে আজিলৈ আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ